নমস্কাৰ আপোনালোক সকলোকে AXIA IAS একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছো ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 17 নৱেম্বৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইসিস লৈ আহিছো চাওঁহক আজি কোনকেইটা ইম্পৰ্টেন্ট নিউজ আছে Okay, so first article to আছে যে economic proficiency is vital for better decisions by the judiciary এতিয়া লাহে লাহে যেতিয়া আমাৰ ক্রাইম হক এই ক্রাইম বিলাক যেতিয়া হ'ব যেটা obviously পুলিশ অথৰিটি জুডিশিয়াৰীলৈ যাব যেনেকৈ ব্যাংক্রাপসি হক বা মাইক্রো ফাইনান্সৰ লোনৰ কথা হক ৰিপেমেন্টৰ কথা হক সো গতিকে এই গোটেই বস্তুখিনি যেতিয়া জুডিশিয়াৰীৰ ওচৰলৈ যাব সেই পাৰ্টিকুলাৰ ফাইনান্সিয়াল প্ৰবলেমটোত বা ইস্যুটোত বা কেছটোত জুডিশিয়াৰীত ইনভলভ হৈ থকা জাজখিনি ইকনমিক্সৰ ওপৰত থকা জ্ঞানটোৱে একচুয়ালি বহুত ইম্পৰ্টেন্ট ৰোল প্লে কৰিব এতিয়া জাজখিনি যিটো ষ্টাডি আছে তেওঁলোকৰ যিটো একাডেমিক্স আছে তেওঁলোকৰ যিটো ট্ৰেইনিং এণ্ড স্কিল আছে সেইটো একচুয়ালি জুৰিসপ্ৰুডেন্সত আছে তেওঁলোকৰ ইকনমিক্সত নাই বুজি পাইছেনে সো গতিকে এতিয়া এই 18 জনে কৈছে এটা আমাৰ ষ্টেটমেন্ট হয় 18 জনৰ ষ্টেটমেন্ট যে এনেকুৱা ধৰণৰ ইকনমিক্সৰ লগত ৰিলেটেড যিবোৰ কেছ আছে সেই কেছ বিলাকত বহুত ক্ষেত্ৰত জুডিশিয়াৰীৰ ৰোলটোৱে একচুয়ালি ইকনমিত কাউন্টাৰ প্ৰডাক্টিভ ৰিজাল্ট আনি দিয়ে মানে ইকনমি কাৰণে সেই কেছটোৰ জাজমেন্টটোৱে বেয়াহে কৰে সো হেকানে ইয়াত কোৱা গৈছে যে যেহেতু লাহে লাহে আমি ফাইনান্সিয়াল কেছ বিলাক ফাইনান্সিয়াল ডিসপিউট বিলাক বাহি গৈছে সো গতিকে আমাৰ ল ইউনিভাৰ্সিটি বা কলেজেস খিনিটো ইকনমিক সাবজেক্টটো বা একাউন্টেন্সি সাবজেক্টটো ইনক্লুড কৰা বা তাৰ ওপৰত এক্সপাৰ্টিজ জনাটো এটা বহুত ডাঙৰ ক্ৰুচিয়েল মেটাৰ হৈ গৈছে সো গতিকে এটো এটা নতুন এলিমেন্ট দিছে আমাৰ ডিসকাশনটোত যে ইয়াত কোৱা গৈছে যে দা কোৰ্টস আৰ ফ্ৰিকুৱেন্টলি পুলড ইনটু ইকনমিক মেটাৰ্স আজিকালি ধৰক কোৰ্টে বহুত খিটা ইকনমিক কিছুমান ইস্যু ডিসকাস কৰে বা কেছ লয় সো গতিকে সেই পাৰ্টিকুলাৰ কেছটোৰ ওপৰত তেওঁৰ ইকনমিক বেছটো ইমান ভাল নোহোৱা কাৰণে জাজ বিলাকৰ বা উকিল বিলাকৰ এটা এনেকুৱা হয় যে তাৰ লেক অফ টেকনিক্যাল এক্সপাৰ্ট ইন ভাষ্ট ফিল্ড অফ ইকনমিক্স লিডিং টু দা কাউন্টাৰ ইনটিউটিভ এৰৰ্স সো গতিকে তাত কিছুমান এৰৰ দেখা যায় বুলি কৈছে তাৰ কিছুমান এক্সাম্পলও দিছে যেনেকৈ প্ৰাইস কেপটো কথা কৈছে যদিও এটো ওয়েল ইন্টেনশন আছিল কিন্তু ইয়াৰ কি আছে কজ অফ শৰ্টেজ বা ড্ৰাইভাৰ সাপ্লায়াৰ্স আউট অফ দা বিজনেস সো গতিকে ইয়াত হেকানে ডিসকাৰেজ হ'ব ইকনমিক মডেলটো বা এমপ্লয়মেন্ট জেনাৰেশনৰ যি বাধাহে প্ৰয়োগ কৰিব ঠিক তেনেকৈ ৰিকোয়াৰিং দ্য ডিটেইল ৰেকৰ্ড কিপিং ইনক্ৰিজেস কমপ্লায়েন্স কষ্ট creating administrative nightmare so গতিকে যদি আমরা এটা কোর্টে কলে যে তোমালকে গুটে administrative cost তো একদম বা ৰেকৰ্ড তো ভালকে কিপ কৰিব লাগিব যে কিমানখিনি তোমালকে কষ্ট কইলা কি কথা so গতিকে এটো পা কি হ'ব যে সেই ৰেকৰ্ড কিপিং তো এটা নাইটমেয়াৰলে কনভাৰ্ট হ'ব সো গতিকে কেনেকৈ ৰেকৰ্ডনো কিপ কৰে সেই কিমান কামটো কমপ্লেক্স হয় সেই বস্তুটো বুজি নাপালে সেই জাজজনে সেই বস্তুটো উপলব্ধি কৰিব নোৱাৰে যে তেওঁৰ যিটো জাজমেন্ট আছে তেওঁৰ যিটো ডিগ্ৰী আছে এইটোৱে একচুয়ালি ইকনমিক কেনেকুৱা ধৰণৰ ৰোলিং ইফেক্ট আছে ঠিক তেনেকৈ আনইনটেন্ডেড কনসিকুৱেন্সেস ফ্ৰাষ্ট্ৰেটেড পলিসি অবজেক্টিভস এজ ইকনমিক্স ইজ অফেন কাউন্টাৰ ইনটিউটিভ that is the good intentions result in a market distortions ঠিক তেনেকৈ insulation from the consequences কথা কৈছে যে unlike the elected officials or civil servants judges are not accountable for the fallout of their decisions হেতু এটা কথা কৈছে যে যদি আজি এটা পলিসি গঠন কৰিলে আৰু সেই পলিসিটো যেটা ইমপ্লিমেন্টেশন হল বা ইমপ্লিমেন্ট হল অন দা গ্ৰাউন্ড হি ইকনমিক বিৰূপ প্ৰভাৱ পেলালে ফৰ এক্সাম্পল ৰেড টেপিজম এটা ৰেড টেপিজম হোৱা কাৰণে বা খুব মাল্টিপল ধৰিলক ক্লিয়াৰেন্স পলিসি লাগে আমাৰ কিবা এটা বস্তু মানে ইনষ্টিটিউটটা গঢ়লৈ উঠিবৰ কাৰণে বা যিকোনো এটা বিজনেস কৰিবৰ কাৰণে তাৰ ফলত আমি দেখিছো যে প্ৰাইভেট পাৰ্টিজ আৰ নট ইন্টাৰেস্টেড ক্ৰাউডিং ইফেক্ট হোৱা নাই তাৰ কাৰণে আমি ক্ৰিটিসাইজ কৰিলো ঠিক তেনেকৈ পলিসি মেকাৰ্স কিনে হেতু বস্তু কি কৰিলে ইম্প্ৰোভাইজেশন কিন্তু আমি সেই যেটো জাজমেন্ট আছে সেই জাজমেন্টটো কিন্তু আমি ক্ৰিটিসাইজ কৰিব নোৱাৰো বা সেই জাজজনক আমি একাউন্টেবল কৰিব নোৱাৰো যে আপোনালোকে এনেকুৱা কিয় জাজমেন্ট দিলে যেটো বস্তু ইকনমিক্সৰ কাৰণে কাউন্টাৰ প্ৰডাক্টিভ হয় কাৰণ কি জাজেস এন্ড the courts are beyond that kind of public scrutiny or accountability বুজি পাইছেনে সো গতিকে হেকানে ইয়াত কি হৈছে কাৰণ কি জাজৰ যেটো ধৰিলক ৰিক্ৰুটমেন্ট প্ৰসেস হয় হেতু কি আছে যে আমি কলেজিয়াম সিস্টেমত থৈ হৈছে কিন্তু ধৰিলক পলিসি মেকাৰ্স খিনি কোন হয় যে এডমিনিষ্ট্ৰেটৰ্স and the legislators so legislator খিনি কিন্তু 5 বছৰ মই কি হৈছে যে পাবলিকৰ ওচৰলৈ যাব লাগে তেওঁলোকে কি কৰিব লাগিব ইলেকশন খেলিব লাগিব সো গতিকে হেক সময়তে হেই গোটে ফেক্টৰটো আহি যায় যে একাউন্টেবিলিটি মেকানিজমটো আমি জুডিশিয়াৰীত আনিব নোৱাৰো তাৰ কাৰণে তেওঁলোকে কৰা বেয়া কামখিনি বা বেয়া বুলি নহয় তেওঁলোকে কৰা যেটো মানে এৰৰ আছিল জাজমেন্টৰ সেই এৰৰটোৰ কাৰণে তেওঁলোকক একাউন্টেবল কৰিব নোৱাৰে বুজি পাইছেনে
সো গতিকে নিড ফৰ এক্সপাৰ্টিজৰ কথা কৈছে যে এইটো আজিৰ দিনৰ মূল কথা যে এতিয়া আমি কি কৰিম এতিয়া সুপ্ৰিম কোৰ্টৰ পাৱাৰটো কমাই দিম নি তেনেকুৱা নহয় হয় আমি ট্ৰিবিউনেল গঠন কৰিব পাৰিম স্পেচিয়েলি কিছুমান কোম্পানী ল বা এনেকুৱা ধৰণৰ যাতে একখিনি কিছুমান ট্ৰিবিউনেলে চায় আৰু সেই পাৰ্টিকুলাৰ ট্ৰিবিউনেলখনত যাতে এপইণ্ট হ'বৰ কাৰণে সেই পাৰ্টিকুলাৰ জাজজনৰ ইকনমিক্সৰ বেকগ্ৰাউণ্ড হোৱাটো বা তেওঁৰ মানে খুব ভাল এজন ইকনমিষ্ট হোৱাটো এটা এছেঞ্চিয়েলিটি আমি ৰাখিব পাৰোঁ এটাটো হৈছে সেইটো সলিউশ্যন ছেকেণ্ডটো হৈছে যে সেইটো এটা শ্বৰ্ট টাৰ্ম সলিউশ্যন লং টাৰ্মৰ কাৰণে মিডিয়াম টাৰ্মৰ কাৰণে আমাৰ যিখিনি কাৰিকুলাম আছে ল এডুকেশ্যনটোত সো গতিকে তাত আমি চেঞ্জেছ আনিব লাগিব তাত আমি প্ৰত্যেকজন মানুহকে আজিকালি যিখিনি ধৰি লওক ইকনমিক্স বা কোম্পানী ৰিলেটেড যিখিনি ডিছপিউট আছে এইখিনি যাতে আমি কি কৰিব তাত সেটেল কৰিব পৰাকৈ তেওঁলোকক স্কিল আৰু নলেজটো যাতে প্ৰভাইড কৰোঁ যাতে তেওঁলোকে বুজি পায় যে এই পাৰ্টিকুলাৰ যদি ডিচিশ্যনটো আমি দিওঁ যে প্ৰত্যেকটো ট্ৰানজেকশ্যনৰ কাৰণে যদি ৰেকৰ্ড কিপিঙৰ কাৰণে কওঁ যে এইটো বস্তু আকৌ কাউণ্টাৰ প্ৰডাক্টিভে হ'ব ত' কথাটো এটচেট্ৰা এটচেট্ৰা চ' গতিকে এইখিনি বস্তু ইয়াত আমি দেখা পাইছোঁ অ'কে লেটছ মুভ আহেড Okay, next article is about the repeating an old Indian mistake. So ইয়াত কোৱা কৈছে যে ওয়েষ্ট আৰু ইষ্টৰ মাজত একেধৰণৰ মিষ্টেকে হৈ আছে এতিয়া ওয়েষ্ট আৰু ইষ্টত কি হৈছে ইষ্ট বা ইণ্ডিয়াত আফটাৰ ইণ্ডিপেণ্ডেন্স ইণ্ডিয়াই কি কৰিলে ইণ্ডিয়াই ক'লে যে আমি কেপিটেল যিটো আছে কেপিটেল ইনফ্লো ইনটু ইণ্ডিয়া এইটোক আমি কি কৰিম ৰেষ্ট্ৰিক্ট কৰিম সো আমি আহিবল নিদু কেলে আমি ভয় কৰিছোঁ যে আমাৰ এখন যাতে আকৌ কেপিটেল কলনি হৈ নাযায় বুজি পাইছেনে সেইকাৰণে আমি কি আনিলোঁ ৰেড ট্ৰেপিজিম আনিলোঁ বা আমি কি কৰিলোঁ ৰেষ্ট্ৰিক্ট কৰিলোঁ বুজি পাইছেনে যে ফৰেইন কেপিটেল ইনফ্ল'টো যাতে আমি ইয়াত ৰেষ্ট্ৰিক্ট কৰিব পাৰোঁ এইটো আমি কৰিলোঁ ইন 1950s এতিয়া ৱেষ্টেও একেটা কামকে কৰিছে ৱেষ্টে কি কৰি আছে আজিৰ দিনত ইন লেটেষ্ট এতিয়া Recently, the US government has stopped by restrict. আমি কি ৰেষ্ট্ৰিক্ট কৰিছিলোঁ কেপিটেল ইনফ্লো USA বা ৱেষ্টে কি ৰেষ্ট্ৰিক্ট কৰিছে যে লেবাৰ ইনফ্লো ক'ৰ পৰা ফ্ৰম ইণ্ডিয়া বা ইষ্ট বুজি পাইছেনে বা ইণ্ডিয়া চ' ইয়াত কোৱা গৈছে যে একেখিনি বস্তুৱে হৈ আছে যে আমি এতিয়া কেপিটেলটো আমাৰ ইয়াত ৰেষ্ট্ৰিক্ট কৰাৰ কাৰণে আমাৰ কি হ'ল 1991ত আমাৰ অৱস্থা বেয়া হৈ গ'ল ইকনমিক কলাপছ হ'ল বা ইকনমিক যিটো ফৰেইন মানে বেলেঞ্চ অফ পে'মেণ্ট ক্ৰাইচিছ আহিলে তাৰ কাৰণে আমি ধৰি লওক গ্ল'বেলাইজেশ্যনটোক মানে এম্ব্ৰেছ কৰিবলগীয়া হ'ল চ' গতিকে একেখিনি বস্তুৱে ইয়াত আহিব যে তেওঁলোকৰ একচুৱেলি নিজৰ যিটো প্ৰব্লেম আছে সেই প্ৰব্লেমটোক তেওঁলোকে চলিউশ্যনটো এইটো নহয় তেওঁলোকৰ প্ৰব্লেমটো হৈছে যে তেওঁলোকে স্কিল ৱৰ্কফ'ৰ্চ গোটাব পৰা নাই বুজি পাইছে তেওঁলোকৰ ইকনমিটো এইজিং হৈ আহিছে চ' গতিকে এতিয়া যদি ইণ্ডিয়াৰ পৰা স্কিল ৱৰ্কফ'ৰ্চটো যদি তেওঁলোকে ৰেষ্ট্ৰিক্ট কৰে তেতিয়াহ'লে এইটো পাই US ইকনমিটো একচুৱেলি হাৰ্ম হ'ব বুজি পাইছেনে ইয়াত সেইটো মানে এমফেচাইজ কৰা গৈছে যে ইণ্ডিয়াই যিটো 1950ৰ পৰা 1991লৈকে যিটো আমি ভুল কৰিলোঁ সেই একেটা ভুলকে আজিৰ দিনত ৱেষ্টে কি কৈছে ৰিপিট কৰি আছে যে তেওঁলোকে ইণ্ডিয়াৰ পৰা কেপিটেল নহয় তেওঁলোকে আমাৰ ইয়াৰ পৰা কি ল'ব বিচৰা নাই যে লেবাৰ বুজি পাইছেনে সেইকাৰণে মাইগ্ৰেশ্যনৰ ওপৰত বা ইমিগ্ৰেশ্যনৰ ওপৰত তেওঁলোকে ৰেষ্ট্ৰিকশ্যন লগাইছে কেপ লগাইছে বুজি পাইছেনে বা বাধা দিছে চ' গতিকে মাইগ্ৰেশ্যন যদি নহয় মানে স্কিল ৱৰ্কফ'ৰ্চ যদি USলৈ নাযায় তেতিয়াহ'লে USৰ কোম্পানীখিনি তাত কেনেকৈ ডেভেলপ হ'ব এফালে কৈ আছে USA যে মেক আমেৰিকা গ্ৰেট এগেইন হ'বৰ কাৰণে ইয়াত গোটেই ইণ্ডাষ্ট্ৰিখিনি কৈছে যে ইউ হেভ টু প্লান্ট ইউ হেভ টু ৰিল'কেট ইয়'ৰ ইণ্ডাষ্ট্ৰি ইন টু দ্য ছইল অফ দ্য US চ' USলৈ মানে মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰিবিলাক লৈ আনিব কাৰণে কৈছে কিন্তু যেতিয়া ইণ্ডাষ্ট্ৰিটো বহিবলৈ হয় তাত ফেক্টৰ অফ প্ৰডাকশ্যন এভেইলেবল হ'ব লাগিব ফেক্টৰ অফ প্ৰডাকশ্যনৰ ভিতৰত এটা আছিলে কি লেবাৰ এতিয়া লেবাৰ যদি ফ'ৰ্চটো USত এতিয়া যিখিনি লেবাৰ আছে তেওঁলোকে সাংঘাতিক ধৰণৰ স্কিল নহয় আৰু তেওঁলোকে সেই ধৰণৰ কাম কৰিব নিবিচাৰে কিন্তু আমি বাহিৰৰ পৰা যদি একদম যিকেইটা একদম মানে টপ ব্ৰেইন আছে এইখিনি যদি আমি ইমিগ্ৰেশ্যন পলিচিটোৰ থ্ৰুৱেদি কি আছিলে যে USলৈ যিখিনি একদুৱেল মানে টপ নোটছ যিখিনি ধৰি লওক টেলেণ্টেড পুল আছিলে গোটেই এক্ৰছ দ্য ৱৰ্ল্ড সেইখিনি তাত গৈ পেলাই জমা হয় চ' গতিকে সেইকাৰণে নাছাই ইমান ধুনীয়া ধুনীয়া কামবিলাক কৰিব পাৰে এনেকুৱা নহয় যে নাছা টপটোত বটম গোটেই USৰ মানুহ সোমাই আছে তেনেকুৱা নহয় মাল্টিপল কাণ্ট্ৰি যিখিনি বেষ্ট টেলেণ্টেড পিপুল আছে তেওঁলোকক নাছাই ৰিক্ৰুইট কৰি থৈছে সেইকাৰণে দে লঞ্চেছ চাম ভেৰি এক্সট্ৰা অৰ্ডিনেৰী ভেৰি successful attempts
into the space exploration. So গতিকে ইয়াত হেতু কথা কৈছে যে ইউএছৰ যেটো নিজা প্ৰবলেম আছে হেতু সলিউশন নহব যদি আমি ইমিগ্ৰেশন টু ক্যাপ লগাও সো গতিকে লাষ্টত গৈ থাকে তেওঁলোকৰ ইকোনমিটো আমাৰ ইণ্ডিয়াৰ যেটো 1991 ৰ যেটো অৱস্থা আছিল হেতু হ'বগে বুজি পাইছনে the central thesis of the article is that a powerful analog the west by restricting immigration is committing the same fundamental economic mistake that India made post independence by restricting the foreign investment and capital. The West new mistake of what I the Western nations are becoming historically protectionist about immigration, particularly against the non-white and a non-Christian people. India by immigration the stated reason তেওঁলোকে কৈছে যে স্মোক স্ক্ৰিনটো কি হৈছে the public the politically stated reason is that a threat to their way of life, the culture, their job. The author dismisses this and arguing the real issue is different. The hard economic truth is that the real unstated reason for this protectionism is the downward pressure immigration puts on the wage rates and low skilled native workers. যেটো আমি কৈছো যে নেটিভ যিখিনি ওয়ার্কার আছে তেওঁলোকৰ ইমান স্কিল নাই বুজি পাইছেনে আৰু কি কৈছে যে যিমানে বাহিৰৰ পৰা মানুহ আহিছে সিমানে লেবাৰ এভেইলেবিলিটিটো বাঢ়ি গৈছে যেতিয়া এটা ইকনমিত বাহিৰৰ পৰা বহুত লেবাৰ আহিব স্কিল লেবাৰ হক সো গতিকে লেবাৰ এভেইলেবিলিটি বেছি যেতিয়া সাপ্লাই বেছি হ'ব তেতিয়াহলে তাৰ যেটো লেবাৰ ওয়েজ আছে কি ওয়েজটো কমি যাব কাৰণ কি এভেইলেবিলিটি অফ লেবাৰ ইন দা মাৰ্কেট বহুত বেছি আছে তুমি নকইলে বেলেগ এজনে কইব বেলেগ এজনে নকইলে আন এজনে কইব সো গতিকে ইয়াত কি হৈছে যে ওয়েজ ৰেটটো কমি গৈছে আৰু এটা কি কৈছে লো স্কিল অফ দেয়াৰ নেটিভ ওয়াৰ্কাৰ এইটোহে মেইন প্ৰবলেম সো গতিকে তেওঁলোকে নিজৰ যিখিনি ওয়াৰ্কাৰ আছে তেওঁলোকৰ স্কিল ডেভেলপমেন্টত জোৰ দিব লাগিব বাহিৰৰ পৰা অহা মানুহ ৰেষ্ট্ৰিক্ট কৰাৰকে বুজি পাইছেনে যে ইণ্ডিয়া যিখন হেকন সময়ত একচুয়ালি ক্যাপিটাল মানে ক্যাপ লগোৱাতকে ৰেষ্ট্ৰিকশন লগোৱাতকে ৰেগুলেশন বা ফেসিলিটেশন কৰিব লাগিছিল বা ভালকৈ অবজাৰ্ভ কৰিব লাগিছিল যে বাহিৰৰ পৰা অহা ক্যাপিটালটো আমাৰ ইয়াত মানে কেনেকুৱা ধৰণৰ কাম কৰিব বুজি পাইছেনে মনোপলি হ'ব দিব নোৱাৰিব এনেকুৱা ধৰণৰ কাম কৰিব লাগিছিল কিন্তু ৰেষ্ট্ৰিক্ট কৰাৰ কাৰণে আমাৰ কি হ'ব ব্যালেন্স অফ মানে ট্ৰেড মিস্টেকস হ'ল ওকে সো কি ইয়াত ইণ্ডিয়াৰ সেই কামখিনি কৰিছিল এটা সময়ত সেইখিনি কথা ইয়াত ধুনিয়াকৈ দি আছে যে ইণ্ডিয়া's whole mistake. The article draws a parallel to the post 1992 India based on the Zeta theorem asile that India being the labor abundant and capital scarce should have the welcome the capital imports. Instead it did the opposite. So gotike jitu theorem asile je Samuelson e koisile je labor India adequate ase বুজি পাইছনে adequate labor ase কি নাই ইয়াত ক্যাপিটাল নাই মানে ইয়াত পয়সা নাই ইনভেষ্টমেন্ট নাই সো গতিকে আমি কি কৰিব লাগিব বাহিৰৰ পৰা আমি সেই ক্যাপিটালটো বা ফৰেন ক্যাপিটালটো আমি ওয়েলকাম কৰিব লাগিব সো এটো এটা থিওৰি আছিল ইকোনমিক্সৰ কিন্তু ইণ্ডিয়াৰ ৰিজিম যেটো আছিল হেকন সময় তেওঁলোক বহুত স্কেপটিক্যাল আছিল তেওঁলোক সোশিয়ালিষ্ট আছিল তাৰ কাৰণে তেওঁলোকে ভাবিছিল যে ৰিসেন্টলি কলোনিয়াল ফেজটো বা তেওঁলোক উলাই আহিব পাইছে তেওঁলোকে হেকনে ভাবিছিল যদি আমি নেটিভ কোম্পানী বিলাক যদি ডেভেলপমেন্ট নকৰাই আমি বাহিৰৰ কোম্পানী বিলাকক যদি ইয়াত এলাউ কৰো তেতিয়ালে আমাৰ লোকেল কোম্পানী বিলাক গ্ৰো হ'বই নোৱাৰিব ফলত কি হ'ব আমি আকৌ এটা নিউ কলোনিজিমৰ ফেজত আমি সোমাই যাম বুজি পাইছেনে সো গতিকে হেকাৰণে তেওঁলোকে এটো আৰ্গু কৰিছিল যে আমি বাহিৰৰ ইনভেষ্টমেন্ট আহিবল নিদিও আমি নিজৰ যিখিনি কোম্পানী আছে বা ষ্টেট ৰান যিখিনি আন্ডাৰটেকিংস আছে সেইখিনি আমি কি কৰিম নাৰ্চাৰ কৰিম কিন্তু একচুয়ালি হেতু হৈ নুঠিলে সো গতিকে এই থিওৰিটো ফলো নকৰাৰ কাৰণে হওক বা আমাৰ ইন্টাৰনেল কৰাপচনৰ কাৰণে হওক বা উইক ৰেগুলেশনৰ কাৰণে হওক বা পলিটিক্যাল লিডাৰশিপৰ মানে ড্ৰবেকৰ কাৰণে হওক ইণ্ডিয়া কি হ'ল যে 1991 পৰ্যন্ত আমি কি হ'ল এটা বহুত ডাঙৰ ক্ৰাইসিছৰ ফেস কৰিবলগীয়া হ'ল okay that model has been totally collapsed. The economic parallel কথা ইয়াৰ কোৱা হৈছে and consequences of the mistake. So গতিকে হেখিনি বস্তু ইয়াত ধুনিয়া দি আছে যে white rescue problem কি কি আছে and real threat হেতু ইয়াত ধুনিয়াকৈ কোৱা গৈছে যে actually western খিনিয়ে way of life for থ্ৰেট নাই হা ইয়াত তেওঁলোকে কি হৈছে মেইনলি স্কিল লেবাৰ কৰিব লাগিব তেওঁলোকৰ যিখিনি লো ওয়েজ আছে এইটো ওপৰত কাম কৰিব লাগিব সেইখিনি খাই একচুয়ালি আমি বহাব লাগিব বুজি পাইছেনে সো ইয়াত এইটো ধুনিয়া এটা প্যাৰালেল এটা মানে নেৰেটিভ এটা ধুনিয়াকৈ দিছে ওকে লেটস মুভ ahead. Okay, next article it is about what are the digital personal data protection rules. So here has the Data Protection Board of India already been formed? What are the data fiduciaries ekhini ki ki asle yat dhunia ke yat ami dia goise aru Personal Data Protection Act 2023 ekhono kotha apnaloke janibo lage ekhon bahut important aru landmark mane ekhon legislation hoy jikhono through di ami ki koisu je jibo cyber fraud hoy ba apunar jibo digital data hoy personal jibo digital data ebilakor marketing ebilakor siphoning ba ebilakor use ot ki koise yat restriction honise je
কোনোবা যদি মেডিয়েটৰ বা কোনোবা এজেন্সিয়ে যদি আপোনাৰ পাৰ্সোনাল ডেটাখিনিক যদি ইউজ কৰিছে দেন দে মাষ্ট টেক ইয়ৰ ডিসিশন মানে কনসেন্ট আপোনাৰ মানে অনুমতি নোলোৱাকৈ আপোনাৰ পাৰ্সোনাল ডেটাখিনি কোনো প্ৰসেছ কৰিব নোৱাৰিব বা বেলেগক ট্ৰান্সফাৰ কৰিব নোৱাৰিব সেইটো আসলে ডিজিটেল পাৰ্সোনাল ডেটা প্ৰটেকশ্যন এক্ট 2023 এটো ধৰি লওক আমাৰ যেটো পুত্ৰস্বামী জাজমেন্ট আছিলে সেই পুত্ৰস্বামী জাজমেন্টৰ অফস্প্ৰিং বুলি ক'ব পাৰি কাৰণ কি ইয়াত কৈছিলে ৰাইট টু প্ৰাইভেচি এতিয়া আপোনাৰ যিখিনি মানে পাৰ্সোনাল ডেটা হয় পাৰ্সোনাল ডেটাখিনি আপোনাৰ ডেট অফ বাৰ্থ হয় আপোনাৰ এজ হওক আপোনাৰ মানে কোৱালিফিকেশ্যন হওক বা আপোনাৰ ৰেসিডেন্ট হওক আপোনাৰ পেৰেন্টছৰ কথা হওক আপোনাৰ যিমানখিনি পাৰ্সোনাল ডেটা আছে মুঠতে এই গোটেইখিনি আপোনাৰ প্ৰাইভেচি হয় আপোনাৰ প্ৰাইভেচি ৰাইটটো কি হ'ব ভায়োলেট হ'ব যদি কোনোবাই আপোনাৰ গোটেই এই বস্তুখিনি লিক হয় বুজি পাইছেনে সো গতিকে হেতু হেকানে পুত্ৰস্বামী জাজমেন্টটো এটা খুব মানে ল্যান্ডমার্ক জাজমেন্ট হয় জিটোৱে কি কৈছিলে যে ফিউচাৰ যিখিনি ধৰিলক আমাৰ মানে ৰাইট টু প্ৰাইভেচি ৰিলেটেড যিখিনি মেটাৰ আছিলে সেইখিনি বস্তু গাৰ্ড কৰিছে তাৰ এটা এক্সাম্পল যদি আমি চাওঁ এটা ডিজিটেল ডোমেইনত আমি এটো কথা ক'ব যে ডিজিটেল ডাটা প্ৰটেকশ্যন এক্ট দ্যাট ইজ created in 2023 and a subsequent notification of the DPDP rule 2025 এতিয়া এটো প্ৰসেসটো আপোনালোকে গম পাব যে পাৰ্লিয়ামেন্টত কি হ'ব প্ৰথমতে এখন বিল উত্থাপন হ'ব বিলখন কি হ'ব ডিসকাশন কোড হ'ব both লোকসভা as well as ৰাজ্যসভা তাৰপিছত তাত ভোটিং হ'ব যদি তাত মেজৰিটি পায় কাৰণ কি এখন টা অৰ্ডিনাৰী বিল সো গতিকে 50% +1 হলে হল সো তেতিয়া প্ৰেজেন্ট এন্ড ভোটিং সো গতিকে তেতিয়া কি হ'ব এখন প্ৰেসিডেন্টৰ চলে যাব সো প্ৰেসিডেন্টে যদি তাত সাইন কৰে তেতিয়া হলে কি হ'ব এখন হৈ গলকে এক্ট যেতিয়া এখন এক্ট হ'ব একখনত একচুয়ালি তাৰ এটো মানে এটা কংকাল বুলি ক'ব পায় বা এটো এটা মানে তাৰ ফ্ৰেমৱৰ্কটোহে থাকে ইয়াত যিখিনি ধৰিলক ডিটেইলছত rules and regulations খিনি তাৰ পিছতহে বনে rules and regulations খিনি actually কোনে বনায় rules and regulations খিনি actually bureaucrats খিনি বনায় বুজি পাইছনে আৰু যেটো ল এই ল মেকিং প্ৰসেসটো কোনে বনায় এই ল মেকিং প্ৰসেসটো বনায় লেজিসলেচাৰ বুজি পাইছনে সো গতিকে যেতিয়া আমি এখন এক্ট এখন আহি গল একখনত জাস্ট প্ৰিন্সিপলস খিনি থাকে তাত গাইডিং লাইটটো থাকে যে এটো কৰিবলৈ দিয়া নহব বুজি পাইছনে কিন্তু কেতিয়া হ'ব কি ফাইন লাগিব কেনেকুৱা ধৰণৰ হ'ব হোৱাট ইজ দা প্ৰসেস এই গোটেই ৰুলস এন্ড ৰেগুলেশন খিনি একচুয়ালি বিউৰোক্ৰেটছ খিনি বা এডমিনিষ্ট্ৰেটৰ খিনি একচুয়ালি কনসিকুৱেন্টলি কি হয় তেওঁলোকে প্ৰিপেয়াৰ কৰে বুজি পাইছনে হেকানে এখন এক্ট আহে তাৰ পিছত কি হয় ৰুলস বনে সো গতিকে একখন আহিলে 2023 দুই বছৰ লাগি গল তাৰ ৰুলস খিনি বনাওতে এটা সেই ৰুলস খিনি ওপৰত এই গোটে আৰ্টিকলটো আছে যে কি আছে যে নিউ ডাটা গভৰ্নেন্স ফ্ৰেমৱৰ্ক এটা বনাইছে যে DPDP Act establishes a new regime for the data protection in India creating the key entities সো গতিকে তেওঁ সেই একখনত কেইটামান এন্টিটি গঠনৰ কাৰণে গলে যে এটা আছে যে ডেটা প্ৰটেকশ্যন বোৰ্ড সো গতিকে এখন বোৰ্ড লাগিব এখন এক্সিকিউটিভ মানে এজেন্সি লাগিব যিখনে গোটে এখন কি কৰিব সুচাৰুৰূপে পৰিচালনা কৰিব সো গতিকে আমাৰ ওচৰত এখন বোৰ্ড আহিছে যিখনৰ নাম হৈছে ডাটা প্ৰটেকশ্যন বোৰ্ড অফ ইণ্ডিয়া as the enforcement and education body যিখিনিয়ে কি কৰিব এই পাৰ্টিকুলাৰ একখনক এনফোর্স কৰিব বুজি পাইছনে এই এক্সিকিউটিভ বডিটো হৈছে এই গোটে একখনৰ মূল চালিকা শক্তি বুলি ক'ব it defines the roles and the responsibility of the data fiduciaries মানে those who handle and collect the data and the rights of the data principals so the individuals who data is collected so গতিকে যাৰ ওচৰত যাৰ ডাটা হয় তেওঁ হৈছে ডাটা প্ৰিন্সিপালস আৰু ফিডুচিয়াৰী হৈছে যে যোনে সেই ডাটাখিনি ইউজ কৰিছে তেওঁলোকৰ ৰোলস এন্ড ৰেসপন্সিবিলিটি খিনি একচুয়ালি কোনে ডিফাইন কৰিব এই বোৰ্ডখনে ডিফাইন কৰিব সো গতিকে বোৰ্ডখনে কিছুমান ৰুলস আনিব যিখিনি থ্ৰুৱেদি কি হ'ব তেওঁলোকে কংক্ৰিট কি হেই গোটে একখনৰ একচুয়ালি মানে ৰূপটো দিব ঠিক এনেকৈ এম্পাৱাৰমেন্ট অফ ডাটা প্ৰিন্সিপলছৰ কথা কৈছে যে আপুনি এজ এ পাৰসন কি হ'ব পায় আপোনাৰ ওচৰত সেই কেপাসিটিটো থাকে যে আপোনাৰ ওচৰত যদি ধৰিলে আপুনি ভাবিছে যে মোৰ পাৰ্টিকুলাৰ ডাটাটো কি হৈছে মিসইউজ হৈছে বা লিক হৈছে তেতিয়ালে আপুনি সেই পাৰ্টিকুলাৰ ফিডুচিয়াৰী বা প্লেটফৰ্মটোক আপুনি কমপ্লেইন ৰেজ কৰিব পাৰে বা এই পাৰ্টিকুলাৰ বোৰ্ডখনক কমপ্লেইন ৰেজ কৰিব পাৰে that board will take the swift initiative to delete and to eliminate those leaked personal data
ঠিক তেনেকৈ ষ্ট্ৰিক্ট কমপ্লায়েন্সৰ কথা কৈছে আৰু পেনাল্টিও কৈছে যে কিছুমান কমপ্লায়েন্স তেওঁলোকে দি থৈ গৈছে যে এইখিনি তোমালোকে মেইনটেইন কৰিব লাগিব যদি নোৱাৰা তেতিয়াহ'লে কিন্তু তেওঁলোকৰ ওপৰত কি হ'ব একশ্যন লোৱা হ'ব যেনেকৈ ধৰি লওক 250 crores ফাইনৰ কথা ইয়াত কোৱা গৈছে 250 কোটি টকা দিব লাগিব আপুনি বুজি পানে যে এটা যদি আপুনি হেভি ফাইন এটা যিমান বহুত ডাঙৰ কথা কিছুমান লিক হৈছে তেতিয়াহ'লে এই পাৰ্টিকুলাৰ বস্তুখিনি আপোনাৰ কি হ'ব ফাইন লগাব ঠিক তেনেকৈ এটা চেণ্ট্ৰেল কণ্ট্ৰভাৰ্চি কি আছে যে ডাইলিউশ্যন অফ দ্য RTI চ' গতিকে দ্য মষ্ট ছাবটেণ্টিভ যিটো আৰ্গুমেণ্ট আছে এগেইনষ্ট দিছ এক্ট বা এগেইনষ্ট দিছ ৰুল ইজ এ ক্ৰিয়েশ্যন অফ দ্য DPDP Acts amendment to the section 81J of the right to information act that is 2005 so gotike weakening transparency the previously section 81J ki koise allow the public information officer to disclose personal information if it serve a larger public interest so gotike konuba ejon byoktir jitu personal information ase hetu মানে সমাজৰ স্বাৰ্থত সমাজৰ বৃহত্তৰ স্বাৰ্থত পাব্লিক ইনফৰমেশ্যন অফিচাৰ ডিছক্লোজ কৰিব পাৰে কিন্তু এই একখনে কি কৰিলে সেই পাৰ্টিকুলাৰ যিটো প্ৰভিজন আছিলে সেইটোতো ৰেষ্ট্ৰিকশ্যন আনিছে যে DPDP Act removes this public interest clause creating a near blanket exemption from all information deemed personal so গতিকে এজন ক্ৰিমিনেলৰ যদি এতিয়া ৰিচেণ্টলি যিকেইটা ধৰি লওক ব্লাষ্টৰ লগত জড়িত হৈছে যে এজনটো কাশ্মীৰৰ ব্যক্তি হয় চ' তেওঁৰ পাৰ্চনেল ডাটাখিনি পাব্লিক ইণ্টাৰেষ্টত কোনো ধৰি লওক কোনো প্লেটফৰ্মে ডিছক্লোজ কৰিব নোৱাৰিব বুজি পাইছেনে কিন্তু ৰাইট টু ইনফৰমেশ্যন এক্টৰ আণ্ডাৰত এইটো আছিলে যে পাৰ্চনেল ডাটাখিনি পাব্লিক ইণ্টাৰেষ্টৰ কাৰণে মানে ডিছক্লোজ কৰিবও পাৰে ৰেছপন্সিবল অথৰিটিয়ে মানে যেনেকৈ যিটো আছে পাব্লিক ইনফৰমেশ্যন অফিচাৰ চ' গতিকে সেই ক্ষেত্ৰত ইয়াত কি কৈছিলে ৰেষ্ট্ৰিকশ্যন আনিছে ত' তাৰ মানে ৰাইট টু ইনফৰমেশ্যন এক্টখনত অকণমান দুৰ্বল কৰি দিছে চ' গতিকে ইম্পেক্ট অফ ছ'চিয়েল অডিটৰ কথাও কৈছে ইয়াত দ্য আৰ্টিকল হাইলাইটছ দ্য চিভিয়াৰ নিগেটিভ ইম্পেক্ট দিছ উইল হেভ অন দ্য ট্ৰান্সপাৰেঞ্চি এণ্ড একাউণ্টেবিলিটি কাৰণ কি RTI এক্টখন ট্ৰান্সপাৰেঞ্চি আৰু একাউণ্টেবিলিটি আণ্ডাৰত অনা গৈছিলে দ্য এক্টিভিষ্ট ৰিপ্ৰেজেণ্টছ বাই দ্য মজদুৰ কিষাণ সংঘ আৰ্গিউজ দিছ উইল নিউট্ৰাল দ্য RTI Act they will no longer be able to access master roles and the work orders which contain the personal data but are essential for exposing corruption so gotike jitu master role asile ba work order asile এইবিলাক বস্তু ডিসক্লোজ কৰিব নোৱাৰিব যতে কো থাকে কৰাপচনৰ গুৰিটো থাকে so গতিকে এফালে যেতিয়া আমি সেইখিনিতে মানে আমাৰ একচুয়ালি ডেমক্ৰেসিটো ইম্পৰ্টেন্ট হয় ডেমক্ৰেসি ডিসকাশন হ'ব so ইয়াত এটা কি হ'ল যে ব্যালেন্সটো হেৰুৱাই পেলালে যে এফালে আমাক কি লাগে যে ডেটা প্ৰটেকচন লাগে কিলে কাৰণ কি সুপ্ৰিম কোৰ্টে কৈছে যে ফান্ডামেন্টাল ৰাইটস আৰ্টিকল 21 আন্ডাৰত আহিব আমাৰ মানে পাৰ্সোনেল মানে যিখিনি ডেটা আছে প্ৰাইভেসি আছে সো গতিকে তাৰ আন্ডাৰত আমাৰ বনি গল এখন DPDP এখন ডাটা মানে ডিজিটাল পাৰ্সোনেল ডাটা প্ৰটেকচন এক্ট সো কিন্তু সেইটো বস্তু কি কইলে একদম exclusively বা absolutely কোনো পাৰ্সোনেল ডাটাকে পাব্লিক ডোমেইনত মানে ডিসক্লোজ কৰাটো বন্ধ কৰি দিলে সো গতিকে তেতিয়া কি হ'ল যে যিখন RTI এক্টৰ যিটো ম্যান্ডেট আছিল আন্ডাৰ সেকশন 81J তো তাত কি হ'ল হেম্পাৰ হ'ল সো গতিকে এফালে কৰিবলৈ গলে আনফালে বস্তুটো কি হৈ যায় বেয়া হৈ যায় সো গতিকে ইয়াতে আমাৰ ব্যালেন্সটো লাগে যে কিছুমান এক্সেপচনেল গ্ৰাউণ্ডত for the larger societal মানে ইন্টারেস্ট একচুয়ালি আমি সেই বস্তুটো কৰিব লাগে তাৰ কাৰণেও আমি ধৰক কিছুমান ষ্ট্ৰিক আমি ৰেষ্ট্ৰিকশন ৰাখিব লাগে যে এখন জুৰি বহিব লাগিব বা এখন কোৰ্টৰ অৰ্ডাৰ লাগিব তাত ডিসকাশন হ'ব একচুয়ালি তেতিয়াহে একচুয়ালি তেনেকুৱা ধৰণৰ ডাটা বিলাক আপোনালোকে পাব নহলে কি হ'ব একচুয়ালি আমাৰ মেইন কিছুমান ইস্যু কি আছিল যে ডাটা প্ৰাইভেসি প্ৰটেকচনটো আছিল কিন্তু কৰাপচনটোৰ এটা ডাঙৰ সমস্যা হয় এটা যদি হেতু কাৰণে যদি RTI এখন লুজ হৈ যায় বা উইকেন হৈ যায় তাৰ কাৰণে কৰাপচনটো বৃদ্ধি পাব কিন্তু আলটিমেটলি গৈ পেলাই কি হ'ব যে সোসাইটিৰ হাৰ্ম হ'ব এতিয়া গোটে একখন যে আনিলো আমি DPDP এখন তাৰ মেইন মোটোটো কি আছিল যে আমাৰ সোসাইটিত যাতে ওয়েলফেয়াৰ হয় সোসাইটি যাতে হাৰমনি হয় বুজি পাইছে না সোসাইটি যাতে ওয়েলফেয়াৰ হয় সো এতিয়া যদি কৰাপচনটো বৃদ্ধি হয় তেতিয়াহলে নিশ্চয় সোসাইটি কাৰণে ভাল নহব সো গতিকে আমি হেকানে আকৌ এইখনক কি কৰিব লাগিব ৰিনিউ কৰিব লাগিব ৰিডিসকাশন কৰিব লাগিব and that is the beauty of the parliament that is the beauty of the democracy that is the beauty of the media that the role of media is that where there is a lack where there needs to be reinculcation so like hekhini bostu ami sabo lagibo okay so like aji kane imane asle hope you enjoy ya jodi kiba thake please let us know in the comment section thank